जब आपको चर्च में जाने का मन नहीं है, क्या आपको पता आपको क्या करनी है? प्रार्थना। जब आपके हाथ में पैसा आया और आपका दशमांश देने का मन नहीं है, क्या आपको पता आपको क्या करनी है? प्रार्थना। जब आपको धोखा देने का मन हो रहा है, क्या आपको पता आपको क्या करनी है? प्रार्थना। जब आपको व्याभिचार करने का मन हो रहा है, क्या आपको पता आपको क्या करनी है? प्रार्थना। जब आपका गलत रास्ते में जाने का मन हो रहा है, क्या आपको पता क्या करनी है आपको? प्रार्थना, ताकि आप उस गलत रास्ते में ना जाओ, आपके अंदर सामर्थ्य आ जाए, हिम्मत आ जाए। जो यीशु मसीह का मनुष्य को हमेशा प्रार्थना करे, जो हार नहीं माननी चाहिए। आप हार ना मानो, गलत रास्ते में जाने की इच्छा को आप क्या कर लो? कंट्रोल। सुबह सूरज के उगने से लेके शाम के ढलने तक स्तुति करती दिल को मेरे प्रभु। सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति करती दिल को मेरे प्रभु। सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति करती दिल को मेरे प्रभु। सुबह सूरज के उगने से लेके शाम के ढलने तक आपकी स्तुति करती दिल को मेरे प्रभु। आप महान है, आप राजाओं के राजा है, आप ही प्रभुओं के प्रभु है। प्रेज़ लॉर्ड, हालेलुया। स्वागत है आप सबका इस सुंदर सभा में, और ये समय प्रार्थना का है। जहां कहीं भी आप है, अपने स्थानों पर खड़े हो सकते हैं और हम प्रार्थना करेंगे, परमेश्वर का धन्यवाद देंगे, उसकी स्तुति करें, उसकी प्रशंसा करें। लिब्रो शकारामान द लोम्ब्रो लोप्रो सही ब्रो बोल तरीके से इधरा लिब्रा लमान द लेगे ब्रो बो शकीरा लमान द लिब्रा लबादांग लेगे सहां ब्रो जहा लिब्रा जकीरा लिब्रा जकीरा लिब्रा लबादों ब्रो बो शकान लिब्रा लबादांग लेगे द लिब्रा
धन्यवाद। हम आपकी स्तुति करते हैं, हम आपकी प्रशंसा करते हैं। धन्यवाद परमेश्वर इस सुंदर समय के लिए जो आपने हमें दिया है कि हम अपने हाथों को उठाकर आपकी प्रशंसा कर सके, परमेश्वर आपके नाम को धन्यवाद दे सके। हाँ परमेश्वर धन्यवाद धन्यवाद, प्रभु यीशु मसीह के नाम में आमीन। प्रेज द लॉर्ड। इस समय हम प्रार्थना करने वाले हैं हमारी आत्मा जीतने की गतिविधियों के लिए। प्रेज द लॉर्ड। वचन लिया गया है लूका का पुस्तक 14:23 जो कहता है, स्वामी ने दास से कहा, सड़कों पर और बाड़ों की ओर जाकर लोगों बरबस ले ही आ ताकि मेरा घर भर जाए। हालेलुया। और हम प्रार्थना करने वाले हैं आत्माएं जीतने और उन्हें चेला बनाने के लिए एक महान पैशन और शीघ्रता हमारे भाइयों के हृदय में प्रज्वलित हो रही है। हम घोषणा करेंगे कि हमारे भाई प्रभावी रूप से आत्मा जीतने की हर एक गतिविधि में जुड़े हुए हैं, जैसे कि इवेंजलिज्म, विजिटेशन, फॉलो अप करना और आउटरीच। हम घोषणा करेंगे कि वो सुसमाचार का प्रचार साहस के साथ कर रहे हैं और बहुतों को उद्धार में ला रहे हैं, किसी भी व्यक्ति को छोड़ नहीं रहे। चलिए प्रार्थना करते हैं हमारे भाइयों के लिए कि उनके अंदर आत्माएं जीतने के लिए, आत्मा जीतने की गतिविधियों के लिए उत्साह आ रहा है, पैशन आ रहा है, शीघ्रता आ रही है और वो जुझारू रूप से इन कामों को कर रहे हैं। Saligo saiga, saligo shaigen yo los angli
ओ धन्यवाद परमेश्वर, ओ धन्यवाद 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 परमेश्वर, धन्यवाद देते परमेश्वर हमारे सारे भाइयों के लिए परमेश्वर, हमारे मेंबर्स के लिए परमेश्वर, कि वो आत्माएं जीतने की हर एक गतिविधि में जुझार हुए प्रभु यीशु मसीह के नाम में। हाँ परमेश्वर प्रभावी रूप से पार्टिसिपेट कर रहे परमेश्वर इवेंजलिज्म में, फॉलो अप में, आउटरीच में परमेश्वर, और आत्मा की महान फसल हमारे चर्चेस में, सेंटर्स में, सेल्स में आ रही प्रभु यीशु मसीह के नाम में। हाँ परमेश्वर हम कहते हैं कि आप परमेश्वर उनकी आत्माएं बची बच रही परमेश्वर। हाँ परमेश्वर हम किसी को भी नहीं छोड़ रहे परमेश्वर, हर पुरुष महिला बच्चे जवान बूढ़ों के विश्व में हम जा रहे प्रभु यीशु मसीह के नाम में। हाँ परमेश्वर प्रोजेक्ट 20,000 आउटरीच हमारा सफलता है प्रभु यीशु मसीह के नाम में। ओ धन्यवाद परमेश्वर, धन्यवाद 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 परमेश्वर धन्यवाद। और ये प्रार्थनाएं हम प्रभु यीशु मसीह के महान नाम में करते हैं, आमीन। हालेलुया, प्रेज द लॉर्ड, आप सभी का स्वागत है हमारे विशेष रविवार की सभा में। और ये समय है वास्तविकता संग्रह का। वास्तविकता संग्रह आपको तैयार करती है दिन के लिए और दिन को तैयार करती है आपके लिए। प्रेज द लॉर्ड, हालेलुया। आज दिन रविवार, दिनांक 3 सितंबर 2023, और आज के हमारे संदेश का शीर्षक है प्रेम का बाहरी कार्य। हालेलुया। हमारा आरंभिक वचन लिया गया है रोमियो अध्याय 13:10 NIV अनुवाद से, जो कहता है, प्रेम पड़ोसी की कुछ बुराई नहीं करता, इसलिए प्रेम रखना व्यवस्था को पूरा करना है। इससे अंतर नहीं पड़ता कि दूसरे किस तरह से आपके साथ बुरा बर्ताव करते हैं। एकमात्र तरीका जिससे परमेश्वर आशा करता है कि आप उत्तर दो, वह है प्रेम। दूसरों के बुरे बर्ताव या व्यवहार ने आपको कभी भी प्रतिशोधपूर्ण या क्रोधित नहीं बनाना चाहिए। यहाँ तक कि जब आपको महसूस होता है कि आपकी दयालुता का लाभ लिया जा रहा है, जो आप हैं वह बने रहो। प्रेमी, सौम्य हृदय वाले और क्षमा करने वाले व्यक्ति बने रहो। हालेलुया। सच में जीतने का एकमात्र तरीका है प्रेम की सामर्थ्य के द्वारा। आपके जीवन में प्रेम का बाहरी कार्य ही है जो आपको उठाता है। आपके व्यक्तित्व की गुणवत्ता आप में से परमेश्वर के प्रेम के प्रवाह के द्वारा मापी जाती है। परमेश्वर के सामने प्रेम हर वस्तु का परम मापदंड है, इसलिए समझौते के बिना प्रेम में चलो, परमेश्वर के प्रेम के प्रत्यक्षीकरण बनो। हालेलुया, प्रेज द लॉर्ड। परमेश्वर की एक संतान के रूप में आपका स्वभाव प्रेम का स्वभाव है। आप प्रेम करने के लिए प्रोग्राम किए गए हैं। प्रेम की भाषा बोलो और प्रेम के बीजों को बो। बाइबल कहती है कि हम हमारी प्रेम यात्रा में परमेश्वर का अनुकरण करें। इफिसियों अध्याय 5:1-2 NKJV अनुवाद कहता है, इसलिए प्रिय बालकों के समान परमेश्वर का अनुकरण करो और प्रेम में चलो, जैसे मसीह ने भी तुमसे प्रेम किया और हमारे लिए अपने आप को सुखदायक सुगंध के लिए परमेश्वर के आगे भेंट करके बलिदान कर दिया। हालेलुया, प्रेज द लॉर्ड। परमेश्वर प्रेम है। 1 योहन्ना 4:8 में आप पढ़ सकते हैं, इसलिए आपके जीवन में परमेश्वर का बाहरी कार्य प्रेम के बाहरी कार्य के समांतर है। यदि परमेश्वर का प्रेम आपके जीवन में दिखाई नहीं देता तो परमेश्वर भी दिखाई नहीं दे रहा। इसलिए हमेशा पिता के प्रेम को आपके विचारों, कामों और दूसरों के साथ बातचीत को मार्गदर्शित करने दो। हालेलुया, प्रेज द लॉर्ड। यह समय घोषणा का, आप जहाँ कहीं पर भी हैं अपने पवित्र हाथों को उठाकर मेरे साथ ये घोषणा कर सकते हैं। बोलिए, मैं प्रेम में चलता हूँ और हमेशा प्रेम के साथ उत्तर देता हूँ। परमेश्वर का प्रेम मेरे विचारों, कामों और उत्तरों को नियंत्रित करता है। मैं निरंतर आशीषों की परिपूर्णता का अनुभव करता हूँ, जो कि प्रेम में चलने और परमेश्वर की सच्चाई के साथ मेल में जीने से आती है। आमीन। हालेलुया, प्रेज द लॉर्ड। आप अतिरिक्त अध्ययन पढ़ सकते हैं गलातियों अध्याय 5:22-23, 1 योहन्ना 4:7-8 और 13:34-35। हालेलुया, प्रेज द लॉर्ड। आप एक वर्षीय बाइबल अध्ययन योजना में पढ़ सकते हैं 2 कुरिन्थियों 1:1-2:4 और 12:13। हालेलुया।
आप 2 वर्षीय बाइबल अध्ययन योजना में पढ़ सकते हैं लूका अध्याय 20 वचन 27 से लेकर 38 तक और पहला शमूएल अध्याय 22। हालेलुया, ये समय गवाही का हम जोरदार ताली बजाकर स्वागत करेंगे हमारे गवाह का। प्रेज द लॉर्ड, मेरे भतीजे का नाम अनुराग भारद्वाज है, वो जौनपुर उत्तर प्रदेश का रहने वाला है और उसकी गवाही है कि उसे सर्दी जुखाम और बुखार और खांसी आ रही थी और कब जम गया था और मुंह से सांस ले रहा था क्योंकि नाक से नहीं ले पा रहा था। हमारे परिवार के हर एक लोग बहुत परेशान थे उसे लेकर और उसने पिछले संडे सर्विस को अटेंड किया। उस मीटिंग में जो पास्टर ने प्रार्थना कर रहे थे उसे ध्यान से बहुत ध्यान से देख रहा था और उस मीटिंग के द्वारा वो चंगा है और आज भी चंगा है, इसलिए मैं पास्टर का धन्यवाद करती हूँ। जब आपको चर्च में जाने का मन नहीं है, क्या आपको पता आपको क्या करनी है? जब आपके हाथ में पैसा आया और आपका दशमांश देने का मन नहीं है, क्या आपको पता आपको क्या करनी है? प्रार्थना। जब आपको धोखा देने का मन हो रहा है, क्या आपको पता आपको क्या करनी है? प्रार्थना। जब आपको व्याभिचार करने का मन हो रहा है, क्या आपको पता आपको क्या करनी है? प्रार्थना। जब आपका गलत रास्ते में जाने का मन हो रहा है, क्या आपको पता क्या करनी है आपको? प्रार्थना, ताकि आप उस गलत रास्ते में ना जाओ, आपके अंदर सामर्थ आ जाए, हिम्मत आ जाए। जो यीशु मसीह का मनुष्य को हमेशा प्रार्थना करे, जो हार नहीं माननी चाहिए। आप हार ना मानो, गलत रास्ते में जाने की इच्छा को आप क्या कर लो, कंट्रोल। सारी सृष्टि इबादत में कार्य आपके प्रभु है महान सामर्थ्य। सुंदरता आपकी दिखती है सारी रचनाओं में, न सकता कोई आपके अधिकार को। मस्तक है सारी सृष्टि इबादत में, कार्य आपके प्रभु है महान सामर्थ्य। सुंदरता आपकी दिखती है सारी रचनाओं में, न जान सकता कोई आपके अधिकार को।
ধন্যবাদ আপোনাৰ দয়াৰ বাবে, আপোনাৰ প্ৰেমৰ বাবে, আপোনাৰ কৰুণাৰ বাবে, যাৰ দ্বাৰাই আপুনি আমাক প্ৰেম কৰিছে। জীৱনবিলাকক সুন্দৰ বনোৱাৰ বাবে ধন্যবাদ দিছোঁ। আপোনাৰ মহিমাৰে আমাক পৰিপূৰ্ণ কৰাৰ বাবে আপোনাক আকৌ ধন্যবাদ দিছোঁ। পবিত্ৰ আত্মাৰ বাবে ধন্যবাদ দিছোঁ। লিখিত বাক্যৰ বাবে ধন্যবাদ দিছোঁ। পাষ্টৰ ক্ৰিছ আপিলমৰ কাৰণে যিটো জ্ঞান আপুনি তেওঁক দিছে তাৰ বাবে ধন্যবাদ দিছোঁ। ধন্যবাদ দিছোঁ প্ৰভু, ধন্যবাদ দিছোঁ প্ৰভু আমাৰ জ্ঞানৰ চকু মুকলি কৰাৰ বাবে। ধন্যবাদ দিছোঁ প্ৰভু, ধন্যবাদ, ধন্যবাদ আমাক এই উৎপাদক মণ্ডলী দিয়াৰ বাবে। সকলো যি আমাক শিকাইছে আৰু যি শিকাই আছে সেই সকলোবিলাকৰ বাবে আপোনাক ধন্যবাদ দিছোঁ, ধন্যবাদ দিছোঁ প্ৰভু, ধন্যবাদ, ধন্যবাদ দিছোঁ প্ৰভু। প্ৰাৰ্থনা কৰিছোঁ মই আপোনাৰ সন্তানবিলাকৰ বাবে, এইবিলাকৰ ভিতৰত পৰিণাম লৈ আহিছে প্ৰভু যীশুখ্ৰীষ্টৰ নামত। এইবিলাক তেওঁবিলাকৰ হাড়ত জোৰৰ নিচিনা হ'ব আৰু তেওঁবিলাকে মনে মনে বহি থাকিব নোৱাৰিব প্ৰভু যীশুখ্ৰীষ্টৰ নামত। যলৈকেই যাব প্ৰভু যীশুখ্ৰীষ্টৰ নামত শুভবাৰ্তাক বিয়পাব, গৌৰৱৰ পৰা গৌৰৱলৈ, বিশ্বাসৰ পৰা বিশ্বাসলৈ যি হৈ গৈ থাকিব প্ৰভু যীশুখ্ৰীষ্টৰ নামত। শুভবাৰ্তাবিলাকৰ হাতত সমৃদ্ধিশালী হ'ব প্ৰভু যীশুখ্ৰীষ্টৰ নামত। ধন্যবাদ দিছোঁ প্ৰভু, ধন্যবাদ। বিলাকক আপুনি খ্ৰীষ্টৰ ৰাজদূত বনাইছে, সকলো ঠাইতে সকলো সেৱাবিলাক প্ৰভু যীশুখ্ৰীষ্টৰ নামত পূৰ্ণ কৰিব। প্ৰভু আপুনি আমাক কৈছে যোৱা আৰু শুভবাৰ্তা শুনোৱা, বিলাকক শিষ্য বনাওক, যিবিলাকক ইয়াত থকা সকলোবিলাকে কৰি থাকিব প্ৰভু যীশুখ্ৰীষ্টৰ নামত। ধন্যবাদ দিছোঁ, ধন্যবাদ দিছোঁ পবিত্ৰ আত্মা, ধন্যবাদ, ধন্যবাদ, ধন্যবাদ দিছোঁ প্ৰভু, ধন্যবাদ দিছোঁ, ধন্যবাদ দিছোঁ প্ৰভু এই সময়ৰ বাবে আপুনি আমাক দিছে যে আমি আপোনাৰ বাক্যৰ পৰা শিকোঁ আৰু আগবাঢ়ি যাওঁ। দিছোঁ প্ৰভু আমি কওঁ যে আমাৰ আত্মাই আমাৰ মস্তিষ্ক খোলা আছে আমাৰ বাক্যৰ পৰা শুনিবৰ কাৰণে আৰু গ্ৰহণ কৰিবলৈ। প্ৰাৰ্থনাক আমি প্ৰভু যীশুখ্ৰীষ্টৰ নামত বিচাৰিছোঁ, আমে। প্ৰভুৰ প্ৰশংসা হওক, আপোনালোক সকলোৱে বহিব পাৰে। হালেলুয়া। ওচৰত থকাজনক আপুনি আদৰণি জনাব পাৰে, ক'ব পাৰে যে আপোনাক আদৰণি জনাইছোঁ। হয় হয়, খ্ৰীষ্টৰ শুভবাৰ্তা এই বিশ্বৰ কাৰণে আৱশ্যকীয় বস্তু হয়। প্ৰভুৰ প্ৰশংসা হওক। মানে যে আমি জানিব লাগিব যে সমাজখনক কি লাগে, আমি কি বস্তুবিলাকৰ দ্বাৰা সমাজখনক প্ৰভাৱিত কৰিব পাৰোঁ। সদায় লোকবিলাকৰ ওপৰত আশ্বাস ৰাখে, ঈশ্বৰে লোকবিলাকৰ ওপৰত আনন্দ কৰে, ঈশ্বৰে লোকবিলাকৰ বিষয়ে চিন্তা কৰে হওক। আৰু এইটোৱেই কাৰণ হয় যে ঈশ্বৰে আমাক তেওঁৰ শুভবাৰ্তা দিছে, কি প্ৰতিটো প্ৰজন্মতে এইটো উপযুক্ত ব্যৱহাৰযোগ্য হয়। প্ৰভু যীশুখ্ৰীষ্টৰ শুভবাৰ্তা পুৰণি হৈ নাথাকে, কিন্তু প্ৰভু যীশুখ্ৰীষ্টৰ শুভবাৰ্তাক আজিৰ সময়ত ক'বলৈ গ'লে যিটো নেকি কেতিয়াও তাৰিখৰ পৰা বাহিৰ হৈ যোৱা নাই। আপোনালোকে জানে যে ফেশ্বন আহে আৰু গুচি যায়, প্ৰভু যীশুখ্ৰীষ্টৰ যি শুভবাৰ্তা আছে সেইটো কেতিয়াও ফেশ্বনৰ বাহিৰত নহয়। সেইটো হয় যে যিটো প্ৰতিটো প্ৰজন্মকে আৱশ্যক আছে, সেইটো হয় যে যিটোক নেকি প্ৰতিখন সমাজকে লাগে। প্ৰভুৰ প্ৰশংসা হওক। থকাজনক ক'ব পাৰে যে শুভবাৰ্তা খনক প্ৰতিটো প্ৰজন্মকে লাগে, প্ৰতিখন সমাজকে লাগে। এবাৰ কওঁ যে শুভবাৰ্তাখন প্ৰজন্মকে লাগে, প্ৰতিটো সমাজকে লাগে। লোকবিলাক উদ্ভাৱন কৰিছে যেনেকৈ বহুত ভাল কথা হয়। আপোনালোকে তেওঁক সুধিব যে আপোনালোকে ডাঙৰ কাৰ্য কিয় কৰি আছে, এইটো কিয় কৰি আছে। কয় যে আমি এইটো এইকাৰণে উদ্ভৱ কৰিছোঁ যে হ'ব পাৰে এইটো প্ৰজন্মক ইয়াৰ আৱশ্যক হ'ব, এইটো সমাজক এইটো লাগে। এনেকুৱা লাগে যে এইটো উদ্ভৱৰ দ্বাৰাই তেওঁবিলাকে সমাজখনক সলনি কৰি দিব, মনৰ দ্বাৰাই সেই সমাজখনক উদ্ধাৰ কৰি দিব। ভাবে যে প্ৰতিজন ব্যক্তিয়ে বেয়া হয় বুলি আছিলে, তেওঁবিলাকে
কি নাকি এইটো সমাজখনক বেয়া কৰিবৰ কাৰণে নহয়, বিবেকত এইটো আছিলে যে সমাজখনক কেনেকৈ গঢ়িব, সমাজখনৰ ভাল হোৱাটো বিচাৰিছিল, সমাজৰ আৱশ্যকতাবিলাকক চাব বিচাৰিছিল, সমস্যাবিলাকৰ সমাধান দিব বিচাৰিছিল। হোক হালে লুয়া, কিয়নো লোকৰ সৈতে আছিলে সেইটো অনন্তকালৰ বাবে নাছিল নাছিল যিটো তেওঁলোকৰ সৈতে আছিলে সেইটো সদাকালৰ বাবে নাছিলে। তেওঁবিলাকৰ নিৰন্তৰে নতুন নতুন উদ্ভাৱন কৰিবলগীয়া হৈছিল, যিদৰে সমাজখন বৃদ্ধি হৈ গৈ আছিলে, নতুন সমাজৰ নতুন উদ্ভাৱন কৰিব লাগিছিল। এইবিলাকৰ আৱশ্যকতা অনুসাৰে, সমাজৰ সলনি হোৱাৰ অনুসাৰে সংখ্যা হালে লৈয়া শুভবাৰ্তা এনেকুৱা এটা বস্তু হয় সমাজক সদায় আৱশ্যক আছিল, সদায় লাগিব আৰু সদায় লাগিবই। প্ৰশংসা হওক, হালেলুয়া। আমি চাওক যে আমাৰ হাতত কি আছে, হাতত কি আছে সেইটো যি নেকি লোকবিলাকে বিচাৰি আছে, যিটো নেকি লোকবিলাকক আৱশ্যক আছে, যিটো নেকি তেওঁবিলাকে বিচাৰি আছে, যিটো নেকি তেওঁবিলাকৰ আৱশ্যক আছে, তাকে যদি সেইটো পাই যায় তেওঁবিলাকৰ সকলো সমস্যাৰ সমাধান হৈ যাব। সৰ্বপ্ৰথমে আৰম্ভণিটো আমাৰে নিজৰ পৰাই হয়। আপুনিও উপভাৰ্তা কেনেদৰে দৃষ্টি কৰেনে? নিজৰ ব্যক্তিগত ভাৱনাটো কিহৰ কাৰণে হয়? শুভবাৰ্তাৰ কাৰণে। শুভবাৰ্তা ভাবি চাওক যিটো নেকি শুভবাৰ্তাৰ কাৰণে। আৰু আজিৰ পৃথিৱীত এইফালে ইমানেই বেয়া বিয়পি আছে যিটো নেকি এই শব্দ নিজেই এটা ভাল হয়, প্ৰভুৰ প্ৰশংসা হওক। ঠাইত বেয়াবিলাক আছে আৰু লোকবিলাকে সেই বেয়াটোক বিয়পাই আছে, বিয়পাই আছে, প্ৰভুৰ প্ৰশংসা হওক লৈয়া। আৰু এনেকুৱা সময়ত ঈশ্বৰে আমাক শুভবাৰ্তা দিছে, হালে লৈয়া লৈয়া। সেয়ে কওক যে মোৰ সৈতে শুভবাৰ্তা আছে। সৰ্বপ্ৰথমে আপোনাৰ নিজৰ ভাৱনাটো শুভবাৰ্তাৰ কাৰণে কি হয়, শুভবাৰ্তাক কেনেদৰে দৃষ্টি কৰে, আপোনাৰ ওচৰলৈ এই শুভবাৰ্তা আহিলে তেতিয়া আপুনি কি ভাবিলে, আপুনি শুভবাৰ্তাৰ বিষয়ে জানে তেতিয়া আপুনি কি ভাবে, শুভবাৰ্তা আপোনাৰ বাবে কি হয়, আপুনি নিজকে গ্ৰহণ কৰিব লাগিব। বাৰ্তা কিয়নো এইটো কি হয়, শুভবাৰ্তা হয়, প্ৰশংসা হওক। সৰ্বপ্ৰথমে এই শুভবাৰ্তাক আপোনাৰ বাবে হয়, এইটো শুভবাৰ্তা হয় আৰু এইটো আপোনাৰ কাৰণে হয়। এই সকলো কথাবিলাক যিবিলাক নেকি আপোনাৰ জীৱনত সঠিক লগা নাছিলে, তেনেহ'লে এই শুভবাৰ্তাৰ যোগেদি সেইবিলাকক সলনি কৰিব পাৰিব, প্ৰভুৰ প্ৰশংসা হওক। কাৰণ হয়, আহক আমি পঢ়ো মঠি চৌবিশ অধ্যায় চৈধ্য পদ। মঠি চৌবিশ অধ্যায় চৈধ্য পদ স্মৰণীয় এইটো কথা হয়, প্ৰভু যীশুৱে কৈছিলে, আৰু সকলো জাতিলৈ সাক্ষ্য হ'বলৈ ৰাজ্যৰ এই শুভবাৰ্তা গোটেই জগততে ঘোষণা কৰা হ'ব, তেতিয়াহে শেষ হ'ব। এতিয়া কি লিখা আছে যে আৰু সকলো জাতিলৈ সাক্ষ্য হ'বলৈ ৰাজ্যৰ এই শুভবাৰ্তা গোটেই জগততে ঘোষণা কৰা হ'ব, তেতিয়াহে শেষ হ'ব। কিয় বিচাৰিছিলে যে শুভবাৰ্তা তেওঁবিলাকলৈ গৈ পাব লাগে বুলি? ভাল বাৰ্তা হয়, লোকবিলাকক প্ৰেম কৰে, লোকবিলাকৰ ভাল হোৱাটো বিচাৰে, তেওঁ বিচাৰে যে সকলো জাতিবিলাকলৈ তেওঁ শুভবাৰ্তা গৈ পাওক, বিচাৰে যে কোনেও সমস্যাত থাকে, কোনেও কঠিনতাত থাকক বুলি কৰি নাথাকক, আৰু এইবাবে তেওঁ বিচাৰে যে শুভবাৰ্তা তেওঁলোকবিলাকলৈ গৈ পাওক। ভাল শুভবাৰ্তা হয়, বহুতৰ সৈতে এনেকুৱা ভাল শুভবাৰ্তা নাই, প্ৰশংসা হওক, খালে লুয়া। ভাবি চাওক, ঘৰৰ পৰাই তিনি চাৰিবাৰ ফোন আহি আছে, আপুনি এখন সভাত আছে, এবাৰ ফোন আহিলে তেতিয়া আপুনি কাটি দিলে, ফোন বাজিলে আপুনি কাটি দিলে, এবাৰ ফোন বাজিলে আপুনি কাটি দিলে, আৰু তাৰপিছত আপোনাৰ হৃদয় কম্পমান হ'বলৈ ধৰে যে কি হ'ল নাজানো। আমি ইমানলৈকে প্ৰশিক্ষিত আছোঁ কিছুমান বাৰ্তাৰ বাবে, কিমানে বুজি পাইছে যে মই কি ক'লোঁ, এনেকুৱা আমি কওঁ ক'ৰবাত নহয় কিবা এটা ভুল হৈছে, সেইবাবে আমি প্ৰশিক্ষিত আছোঁ। আমি এনেকৈ ভাবিবই নোৱাৰোঁ যে আমি 10 কোটি টকাৰ আমি লটাৰী লাগি গ'ল, মানে মাতৃয়ে ফোন কৰি আছে, আমাক এনেকুৱা লাগে যে পিতৃ কিবা দুৰ্ঘটনাগ্ৰস্ত হৈছে, কিবা এটাতো হৈছে, তেওঁবিলাকে ইমান ফোন কৰি আছে, একটো বেয়া কথাবিলাক শুনিবৰ কাৰণে প্ৰশিক্ষিত হৈ আছে, প্ৰশংসা হওক, খালে লৈয়া। আমি ইমানে আশা কৰোঁ যে এইবাৰ ফোন আহিছে তেনেহ'লে নিশ্চয় কিবা এটাতো কিবা হৈছে, অন্যথা ইমান কিবা জোৰ জুলুম কিয় হ'ব লাগি আছিল,
বিচাৰে যে ঈশ্বৰে লোকবিলাক লৈ হ'ব পাৰে গৈ পাওঁ ইচ্ছা তেওঁবিলাকৰ অপেক্ষা বস্তুবিলাকৰ প্ৰতি হওক হালে লুয়া হওক যে মই ভাল বস্তুবিলাকৰ কাৰণে আশা কৰোঁ যে মোৰ হৃদয়খন ভাল বস্তুৰ কাৰণে আশা কৰি আছে যে মোৰ হৃদয় ভাল বস্তুৰ কাৰণে আশা কৰি আছে হে প্ৰভু যীশুৱে ক'লে আৰু সকলো জাতিলৈ সাক্ষ্য হ'বলৈ ৰাইজৰে শুভবাৰ্তা কি কৰা হ'ব ঘোষণা কৰা হ'ব প্ৰশ্ন হৈছে যে আমি এই শুভবাৰ্তা গ্ৰহণ কৰিছেনে আপোনাৰ নিজৰ জীৱনৰ কাৰণে ভাল বস্তুবিলাক ৰক্ষা কৰিছেনে প্ৰশংসা হওক ইয়াতে আছে এইটো শুভবাৰ্তা হয় আপোনাৰ বিবেক সলনি কৰিব লাগিব ভাল বস্তুবিলাকৰ কাৰণে পুৱা শুই উঠক আৰু কওক যে অঁ আজি কিবা এটা ভাল হ'বলগীয়া আছে আজিৰ এই দিনটো ভাল কথাৰে পৰিপূৰ্ণ হৈ আছে প্ৰভুৰ প্ৰশংসা হওক কিয়নো আপুনি কি গ্ৰহণ কৰিছে শুভবাৰ্তা আৰু এইটোৱেই কাৰণ আছিলে নেকি যে প্ৰভু যীশুৱে বিচাৰিছিলে যে এই শুভবাৰ্তা গোটেই জগতলৈ ঘোষণা কৰা হওক সকলো জাতিলৈ সাক্ষ্য হ'বলৈ তেতিয়াহে নেকি শেষ হ'ব তেওঁবিলাকৰ সলনি হৈ যায় তেওঁবিলাকৰ হৃদয়ৰ পৰা ভয় দূৰ হৈ যায়লৈ আশা আহি যায় গৌৰৱ যে মই আশা কৰোঁ লোক চৌধ অধ্যায় চাওঁ প্ৰভু যীশুৱে এইটো নিজেই কৈছে প্ৰভু যীশু নেকি মণ্ডলীত আছিলে থকাজনক কওক যে প্ৰভু যীশু মণ্ডলীত আছিলে থকাজনক কওক যে যীশুখ্ৰীষ্ট আছিলে মণ্ডলীত আছিলে এইটো বহুত ডাঙৰ এটা হাৰি হয় আপুনি এইটো নিজে এটা প্ৰচাৰ কৰি লয় নাজানে যে প্ৰভু যীশু যেনেকৈ মণ্ডলীলৈ গৈছিলে প্ৰভুৰ প্ৰশংসা হওক বহুত আৱশ্যক আছে যীশুখ্ৰীষ্ট মণ্ডলীত আছিলে নেকি যীশুখ্ৰীষ্টৰ এটা সময় আহিলে য'ত নৰিয়া পুথিৰ পৰা পঢ়িবৰ কাৰণে ক'লে যে প্ৰভুৰ আত্মা মোত আছে আৰু ভাবি চাওক যে প্ৰভুৰ আত্মা কিহৰ কাৰণে মোত আছে আপুনি পবিত্ৰ আত্মা গ্ৰহণ কৰিছে তেন্তে আপুনি পবিত্ৰ আত্মা গ্ৰহণ কৰাৰ কাৰণকো জানিব লাগিব পবিত্ৰ আত্মাক কেৱল পৰভাষাত ক'বৰ কাৰণে গ্ৰহণ কৰা নাই পবিত্ৰ আত্মাক কিবা এটাৰ কাৰণৰ কাৰণে গ্ৰহণ কৰিছোঁ আৰু সেই কাৰণটো হৈছে প্ৰভু যীশুৱে ইয়াত কৈ আছে প্ৰভুৰ আত্মা মোৰ ওপৰত আছে কিয়নো দৰিদ্ৰবিলাকৰ আগত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ তেওঁ মোক অভিষিক্ত কৰিলে প্ৰভুৰ প্ৰশংসা হওক ভাবি চাওঁ ঈশ্বৰে বিচাৰে যে আমি ক'ত শুভবাৰ্তাক আমি লৈ যাব লাগে প্ৰথমে তেওঁ কি ক'লে যে দৰিদ্ৰ কাৰণে মণ্ডলীক দোষাৰোপ কৰা হয় চাওক য'তে নেকি দৰিদ্ৰবিলাক আছে তাতে মণ্ডলী কাৰ্য কৰি আছে আমাৰ প্ৰথম আহ্বান এইটোৱে হয় প্ৰথম আহ্বান হয় আমি জানো যে শুভবাৰ্তা কাক শুনাব লাগে কোনোবাই যদি আমাক দোষাৰোপ কৰে যে আমি তেওঁবিলাকক লোভ দি আছোঁ ধৰ্ম পৰিৱৰ্তন কৰি আছে নহয় আমি সেইবিলাকৰ কাৰণে আহ্বান কৰা হৈছোঁ কিয় সেইটো কয় যে আমি লোভাই আছোঁ তেওঁবিলাকক কিয়নো আমি যিটো তেওঁবিলাকক দি আছোঁ সেইটো হৈছে শুভবাৰ্তা যি নেকি তেওঁ দৰিদ্ৰবিলাকক শুভবাৰ্তা শুনাবৰ কাৰণে মোক অভিষেক কৰিছে এইটো সাক্ষ্য হয় যে যেতিয়াই নেকি তেওঁবিলাকৰ হ'বলৈ শুভবাৰ্তা গৈছিলে লোকবিলাক তেতিয়াই দৰিদ্ৰতাৰ পৰা বাহিৰ ওলাই আহিছিলে প্ৰভুৰ প্ৰশংসা হওক লোকবিলাক দৰিদ্ৰতাৰ পৰা বাহিৰ হৈ আহে আৰু এইকাৰণে লোকবিলাকে কয় যে নেকি তেওঁবিলাক লোকবিলাকক পইচা দি এইটো নেকি পৰিৱৰ্তন কৰি আছে নিদিওঁ আমি শুভবাৰ্তা শুনাওঁ শুভবাৰ্তা তেওঁবিলাকক দৰিদ্ৰতাৰ পৰা উলিয়াই আনিবৰ কাৰণে এইটো শক্তি আছে প্ৰশংসা হওক খালে লুয়া দৰিদ্ৰ লোকবিলাকৰ কাৰণে এই শুভবাৰ্তা কি হয় পইচা হয় কি হয় ৰোগী লোকবিলাকৰ কাৰণে শুভবাৰ্তা কি হয় সুস্থতা হয় লোকবিলাকৰ কাৰণে শুভবাৰ্তা কি হয় পইচা কাণ হৈ আছে তাত শুভবাৰ্তা কি হয় বৰষুণ প্ৰশংসা হওক এইকাৰণে তেওঁবিলাকে মণ্ডলীলৈ দোষাৰোপ কৰে যে মণ্ডলীয়ে তেওঁবিলাকক পইচা দিয়ে এনে নহয় মণ্ডলীলৈ এইটো অভিষেক আছে যে দৰিদ্ৰতাৰ পৰা ধনবন্ত কৰিবৰ কাৰণে সৈতে সেইটো অভিষেক নাই এইবিলাকক নেকি ধনবন্ত কৰিবৰ কাৰণে এইবিলাকক অভিষেক কৰা হৈছে মোক আৰু আপোনাক অভিষেক কৰা হৈছে দৰিদ্ৰতাৰ লোকবিলাকলৈ শুভবাৰ্তাক লৈ যাওঁ এইবিলাক কি হয় যে ধনবন্ত হৈ যায় তাৰ আগতে সৰ্বপ্ৰথম আপুনি নিজকে নিজে প্ৰচাৰ কৰিব লাগিব শুভবাৰ্তা আহিছে তেন্তে আপুনি দৰিদ্ৰ হৈ থাকিব নোৱাৰে প্ৰভুৰ প্ৰশংসা হওক
হে আপুনি প্ৰথমে নিজকে নিজে লৈ কথা পাতিব লাগিব। বাৰ্তামূলৈ আহি গৈছে তেন্তে মই আৰু এতিয়া দৰিদ্ৰ হৈ থাকিব নোৱাৰোঁ। প্ৰথম কথা এইটোৱেই আছিলে, লোকবিলাকেও জানে যে প্ৰভু কি আৱশ্যক আছে। প্ৰভু সকলো আগত পইচা নে পিতৃ কোনো ডাঙৰ নহয়। প্ৰথমে কি ক'লে যে শুভবাৰ্তা প্ৰথমে কাক শুনাব লাগিব, সেই দৰিদ্ৰ লোকবিলাকক এনেকুৱা লাগে যে পইচাই সকলোবিলাক হয়, এইবিলাকৰ আৱশ্যক হয়, পইচাই তেওঁবিলাকৰ প্ৰয়োজনীয় হয়, এইবিলাকৰ সমাধান হয়। ঈশ্বৰে তাতোকৈ অধিক জানে দৰিদ্ৰ লোকবিলাকৰ কাৰণে পইচাই সমাধান নহয়, তেওঁবিলাকৰ কাৰণে শুভবাৰ্তাই তেওঁবিলাকৰ সমাধান হয়। কওক দৰিদ্ৰ যি নেকি সমাধান হৈছে প্ৰচাৰ, কওক যে দৰিদ্ৰতাৰ সমাধান, দৰিদ্ৰতাৰ সমাধান, কওক দৰিদ্ৰতাৰ সমাধান, দৰিদ্ৰতাৰ সমাধান। ভাবি চাওক গোটেই বিষয় দৰিদ্ৰতাবিলাক ধনবান কৰিবৰ কাৰণে কিবা কিবি কৰি আছে, কিন্তু সেই সমাধান ইয়াতে শুভবাৰ্তা ইয়াতে লিখা আছে। সবটো ডাঙৰ উদ্ভাৱন সেইটো হৈছে শুভবাৰ্তা। কিবা কিবি পদ্ধতি বনাই আছে দৰিদ্ৰবিলাকক ধনবান কৰিবৰ কাৰণে, কিন্তু ইমান আগৰ বছৰতে তেওঁ দি দিলে, প্ৰভুৰ প্ৰশংসা হওক। চাওক চৰকাৰে নাজানো কি কি যোজনাবিলাক বনাই আছে দৰিদ্ৰবিলাকক ধনবান কৰিবৰ কাৰণে। এইটো নেকি আঁচনি যদি চলাই দিয়ে তেওঁ দৰিদ্ৰবিলাকো কি হৈ যাব, ধনবান হৈ যাব। ইয়াত সেইটোৱে লিখা আছে, এইটোৱে যি নেকি মই আৰম্ভণিতে ক'লোঁ, যিটো মোৰ বিষয় হয় সেইটো কৈছোঁ। তা প্ৰতিটো প্ৰজন্ম আৰু সমাজলৈ আৱশ্যক আছে, মোৰ আজিৰ বিষয় হয়। তা প্ৰতিটো প্ৰজন্ম আৰু সমাজৰ কাৰণে আৱশ্যকীয় হয়। আমি আপুনি নিজকে নিজে বুজিব লাগিব যে শুভবাৰ্তাৰ আপোনাৰ নিজ আপোনাৰ আৱশ্যক হয়। প্ৰতিটো সমস্যাত যিটো প্ৰত্যাহ্বান আপুনি সন্মুখীন হয়, সমাধান হৈছে শুভবাৰ্তা। বাহিৰত আপুনি নাযাওক, তাৰ পৰা বাহিৰত নাযাওক, সেই লোকবিলাকে আপোনাক শিকাবৰ কাৰণে চেষ্টা কৰিব পাৰে। ঈশ্বৰ লোকবিলাকৰ পৰা বহু অধিক বুদ্ধিমান হয়, জানে যে লোকবিলাকৰ সমস্যাবিলাক কেনেকৈ সমাধান হ'ব। আৰু সেই প্ৰতিজন ব্যক্তি যিবিলাকক লাগে নেকি তেওঁবিলাকৰ সমস্যাটো হৈছে পইচা, এইবিলাকক শুভবাৰ্তা আৰু অধিককৈ জানিবৰ কাৰণে আৱশ্যক আছে। শুভবাৰ্তাত অভিষেক আছে দৰিদ্ৰবিলাকক ধনবান কৰিবৰ কাৰণে, প্ৰভুৰ প্ৰশংসা হওক। লুয়া হালেলুয়া। ঈশ্বৰে কি ক'লে যে প্ৰভুৰ আত্মা মোত আছে, কিয়নো দৰিদ্ৰবিলাকৰ আগত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ, কিহৰ বাবে, দৰিদ্ৰ লোকবিলাকৰ আগত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ, বাবে দৰিদ্ৰবিলাকৰ আগত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ মোক অভিষিক্ত কৰিলে, মোক এইভাৱে পঠালে যে বন্দিয়াৰ আগত মুক্তি। চাওক আন লোকবিলাকক যে বন্দিয়াৰ যি নেকি তাত আজিকালি বেয়া লোকবিলাক বন্ধ নাই, ভাল লোকবিলাকে বন্ধ হৈ আছে, প্ৰশংসা হওক। সত্য হয়নে নহয়, হয়নে নহয় যে প্ৰভুৰ আত্মা মোৰ ওপৰত আছে, যে কিয়নো তেওঁ দৰিদ্ৰবিলাকৰ আগত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ তেওঁ মোক অভিষেক কৰিলে। ভাবি চাওক, জানে নে মই এটা কথা লক্ষ্য কৰিছোঁ যে যেতিয়াই নেকি শুভবাৰ্তা দৰিদ্ৰ লোকবিলাকৰ ওচৰলৈ গৈ পায়, এনেকুৱা এটা বস্তু দেখিছোঁ মই কেনেকুৱা আপোনালোকক ক'ম, যেতিয়াই নেকি দৰিদ্ৰ লোকবিলাকৰ ওচৰলৈ শুভবাৰ্তা যায়, দৰিদ্ৰবিলাক প্ৰভুৰ কাৰণে পইচা দিবৰ কাৰণে প্ৰস্তুত হৈ যায়, পইচা এই দৰিদ্ৰ লোকবিলাকে দিয়ে, সিমান পইচা এই ধনবান আৰু পঢ়া লিখা লোকবিলাক সিমান নিদিয়ে, নিজৰ চকুৰে এইবিলাক চাইছোঁ, প্ৰভুৰ প্ৰশংসা হওক। লুয়া হালেলুয়া। এইকাৰণে কিয়নো দৰিদ্ৰবিলাকৰ আগত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ তেওঁ মোক অভিষিক্ত কৰিলে, কওক যে মোক অভিষেক কৰিলে। প্ৰথমে আপুনি নিজকে এই শুভবাৰ্তালৈ আনিব লাগিব, শুভবাৰ্তাৰ দ্বাৰা আপুনি নিজে প্ৰভাৱিত হ'ব লাগিব, প্ৰভুৰ প্ৰশংসা হওক। লুয়া। ইয়াতে কিমান লোকবিলাক আছে, শুভবাৰ্তা শুভবাৰ্তা ওচৰত থকাজনক কওক, এইবাবে কিয়নো দৰিদ্ৰবিলাকৰ আগত শুভবাৰ্তা প্ৰচাৰ কৰিবলৈ তেওঁ মোক অভিষিক্ত কৰিলে, আৰু এইবাবে অভিষেক কৰিলে, এইকাৰণে পঠাইছে যে বন্দীৰ আগত মুক্তিৰ আৰু অন্ধবিলাকৰ আগত পুনৰাই চকু পোৱাৰ কথা ঘোষণা কৰিবলৈ আৰু চেপা খোৱাবিলাকক মুকলি কৰিবলৈ, প্ৰভুৰ প্ৰশংসা হওক। আপোনালোকে এইটো আপোনালোকৰ কাৰণে জীৱন হয়, প্ৰথমে আপোনাৰ জীৱনটো সলনি কৰিছে, বিচাৰে যে আপুনি এতিয়া সেই লোকবিলাকৰ জীৱনবিলাকক সলনি কৰক। ঘৰত বহি থাকিব আৰু ক'ব নোৱাৰে যে অঁ পালক মোৰ ওচৰত সময় নাই, তাৰ পৰা মই সময়ে নাপাওঁ, তেনেহ'লে আপুনি এটা ডাঙৰ বস্তু আপুনি হেৰুৱাই আছে, ডাঙৰ কথা আপুনি হেৰুৱাই আছে, প্ৰভুৰ প্ৰশংসা হওক।
মানে কি করিল কি করিল শুভবার্তার প্রচার কোনে কেতিয়াও নিবিচরাক যদিহে আপনি এই শুভবার্তা শুনাবর কারণে আরম্ভ করে দিয়ে আপনার জীবন সলনিবিল দেখব পাব যে হব পারে আপনি দেখবলে নিবিচারও পারে প্রভুর প্রশংসা হোক হালে লুয়া বার্তা শক্তিশালী হয় ওসর থাকাজনক কোক এই শুভবার্তা শক্তিশালী হয় কোক যে শুভবার্তা শক্তিশালী হয় তা শক্তিশালী হয় প্রশংসা হোক বাস্তব আহক আমি চাও পড়ু কিমান শক্তিশালী হয় এক অধ্যায় ষোল্ল পদ কিয়নো মই শুভবার্তা কিয়নো শুভবার্তা মই লাজ নাপাও কারণ যে তেওঁ কোরপর আরম্ভ করিলে নহয় যে যে এইবিলাক প্রথমে শুভবার্তাটো আমি নিজে গ্রহণ করব লাগিব শুভবার্তার যোগেদি প্রথমে আমার জীবনটো সলনি করব লাগিব তাক আমার জীবনত ব্যবহার করব লাগিব লগাব লাগিব এইটো ইয়াত লিখা আছে কিয়নো শুভবার্তাত মই লাজ নাপাও কারণ প্রথমে সেই বিশ্বাস করা প্রত্যেকজনলৈ আর মই যেটো বিশ্বাস করো সেইটো জানে নে যে সেইটো যে শুভবার্তা হয় লিখা আছে কিয়নো শুভবার্তাত মই লাজ নাপাও সেইবিলাক অ প্রভু মোৰ দৰমা বঢ়াই দিও প্রভু মোক সেইটো কৰি দিও মই আপোনালোকৰ সৈতে যে শুভবার্তা আছে আপোনালোকে জানে নে এই শুভবার্তাটো কি হয় যে শুভবাৰ যিটো সমস্যাৰ সমাধান আপুনি হুঁয়ে বাঁৱে বিচাৰি আছে আপোনাৰ সকলো সমস্যাবিলাকৰ সমাধান শুভবার্তাত আছে তাই দরিদ্র লোকবিলাকক ধনবান করিব পারে তাকক মুকলি করিব পারে অন্ধবিলাকক চকু দিব পারে বিলাকক মুকলি করিব পারে করিব পারে কিয়নো ইয়াত লিখা আছে শুভবার্তাত মই লাজ নাপাও কারণ প্রথমে যিহুদি পাছে গ্রীক লোকলৈ বিশ্বাস করা প্রত্যেকজনলৈ সেয়ে পরিত্রাণের অর্থে ঈশ্বরের শক্তি হয় প্রভুর প্রশংসা হোক হালেলুয়া যে শুভবার্তা ঈশ্বরের শক্তি হয় জানা হলে আপনাদের চকির পরা উঠি নাচিলে হয় যেতিয়া নাকি মানে আপনার বাক্য শুনাও তো প্রস্তুত করার আগের সময়তে মানে নিজকে রখাই লো যে কেলা লাগে কেতিয়াবা এনেকা হয়ে যায় দরে খুন্দা লাগে যেতিয়া মানে প্রচার করো তেমবিলাক যদি এনেকা যদি ধরি লয় তা কি হয় ঈশ্বর হাড়িবিল পড়ি নাচাব নকরাকি তো মূর দ্বারা এই নহব ঈশ্বর শক্তি যি নেকি কার শক্তি হেল হেল কোক যে শুভবার্তা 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 ঈশ্বরের শক্তি হয় মানে তন্ত্র লোকবিলাক যদি এই গম পাই যায় তেমনি ইয়ার পাশে পাশে গুছি যাব সংখ্যা হোক হালেলুয়া কোক যে শুভবার্তা ঈশ্বরের শক্তি হয় তোর কারণে লোকবিলাকে কি করে আছে সিদ্ধি করে আছে নাই নেকি করেছে এইটার কারণে মানে কোথায় যে দেখো সকলকে ডাঙর বাবা ময়ে হম বাবাজনে শক্তি পাবর কারণে যজ্ঞ করে আছে পুয়া বাবা হ প্রভুর প্রশংসা হোক এবার পুরা ভয়ভীত হয়ে যাম নাকি আহা আহা কোনোবাই মোক সুদিছিলে যে পালক আপনার ভয় নালাগে নাকি মই কলো যেটো তেবিলাকর পার হয়েছে সেটা মূর লগত আছে কারণে মোক দিয়া হয়েছে যজ্ঞ করে আছে তেমনি সেটু মই বিনামূল্যকে পাই গলো প্রশংসা হোক মূর হইতে আছে কোক যে ঈশ্বরের শক্তি আছে কোক যে শুভবার্তা ঈশ্বরের শক্তি হয় কলা জাদু করার লোক যদি আহে আপনাদের এনেকা চাব কি হল লোকবিলাক আহে আর যে নাকি নেমু যদি কাটি লগাই দিয়ে মই সেইটো কাটি পান করে দো ডাঙর যে নাকি বাবা মই হ আহক ভিতরলৈ আহক আপনি যেটা পাবলৈ বিচারি আছে সেইটো মই জনতে মই পাই গলো প্রভুর প্রশংসা হোক হা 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 নহয় কোনোবাই মই সুধিলে যে আমি সরকারক ভয় নকরে নাকি হয়তো সরকারের যে নাকি শক্তি আছে কিন্তু মোর হইতে ঈশ্বরের শক্তি আছে করব না মই ভয় করিম ভয় করব লাগে নে মই ওলাই যাম মোর ওসব কি আছে ঈশ্বরের শক্তি প্রশংসা হোক আর মই ভয়ভীত হয়ে যাম নাকি নির্বোধ নহ ইমান তো মানে পড়া লিখা হ্যাঁ যে মই অর্থটা বুঝি পাই যাও প্রভুর প্রশংসা হোক হনি মানে কলা রং চালে নাকি কলা রং কেনকা থাকে মানে এনেকা থাকে নহয় সুধে যে মই সেনেকা নির্বোধ নহ যে মোক মই বুঝি পোৱা নাই চাইছো যে তাতে কি লিখা আছে মই লাজ নাপাওঁ কারণ প্রথমে যিহুদি পাছে গ্রীক লোকলৈ বিশ্বাস করা প্রত্যেকজনলৈ সেয়ে পরিত্রাণের অর্থে ঈশ্বরের শক্তি প্রভুর প্রশংসা হোক যে মোর হইতে ঈশ্বরের শক্তি আছে আপনি কেনেকৈ জীবন অতিবাহিত করব লাগে আছেনে একুয়ে নাই যে প্রভু দি দিয়ক আপনি যি নেকি আপনার হয়তো ঈশ্বরের শক্তি আছে কেনেকৈ ভয়ভীত হয়ে জিয়াই আছে এতিয়া কি করিম পাপি পেটর কারণে এই প্রশ্ন হয়ে পড়ছে আমি কাম নকরিম তেনে হলে খাম কি
পালক হয়ে গেল পালক রাতেপুৱাৰ পৰা গধূলিলৈকে এইটোৱেই কৰি থাকে। বিচাৰে যে আমি সকলোবিলাক এৰি এইটোকেই কৰিব লাগে বুলি, এইটো প্ৰভু এইটো বিচাৰে, আৰু তেনেহ'লে মই কিয় নিবিচাৰিম? এইটো বুজি নাপায় যে ক'ব যে খ্ৰীষ্ট মিছলৈ যাওক আৰু পালক এই যে আমাৰ পাছেই নেৰে কয় যে চেল এটা হৈ যাওক বুলি, কিনে তেনেহ'লে মই আৰু কি ক'ম ভাই বুলি ক'ম নেকি? মই জানো যে সেইটো যদি আপোনাক কওঁ যে আপুনি ক'ৰ পৰা ক'লৈ পাই যাব, প্ৰশংসা হওক, কিয়নো এইটো ঈশ্বৰৰ শক্তি হয়। আপোনাক ধৰ্ম দিয়া নাই, মই আপোনাক মোৰ বিবেক দিয়া নাই, কি দিছোঁ ঈশ্বৰৰ শক্তিক দিছোঁ, তাৰ দ্বাৰা মোৰ জীৱনটো সলনি হোৱা দেখা পাইছোঁ। আপোনাক আন বেলেগ কি দিম? ঘৰত এজন ব্যক্তিয়ে নাৰ্ছ হৈ যায়, চাৰিটা প্ৰজন্মলৈকে কি হৈ যায়, নাৰ্ছ হৈ গৈ থাকে। সেই কিমানে বুজি পাইছে যিটো নেকি সেই ব্যক্তিজন নাৰ্ছ হৈ গ'ল, তাৰপিছত তেওঁৰ আকৌ ঘৰটোত কিমানে বুজি পাইছে মোৰ কথাটো? হয় না, আৰু ক'ৰবাৰ পৰা আহিছে সকলোৱে, বহুত ঘূৰি ফুৰি আহিছোঁ, কিন্তু আপোনালোকেতো ইয়াৰে হয়। প্ৰশংসা হওক, আমাৰ বংশত এগৰাকী ভাই ভনী যি নাৰ্ছ হৈ গ'ল, খুৰাৰ যি ছোৱালী পইচা যিনি উপাৰ্জন কৰিলে, এতিয়া সকলোবিলাকে কি হ'ব বিচাৰিছে? নাৰ্ছ হ'ব বিচাৰিছে। যেনেকৈ এয়াৰ হোষ্টেৰ হৈ গ'ল, তেতিয়া সকলোবিলাকে এয়াৰ হোষ্টেৰ হ'ব বিচাৰিছে। এজনে যদি বেংকত ক্লাৰ্ক হৈ গ'ল, তেনে সকলোৱে ক্লাৰ্ক হ'বৰ কাৰণে বিচাৰিছে। আপোনাৰ কি বনাব বিচাৰিব যে শুভবাৰ্তাৰ প্ৰচাৰক, প্ৰভুৰ প্ৰশংসা হওক, কওক যে শুভবাৰ্তা তা ঈশ্বৰৰ শক্তি হয়। ভাবি চাওক যে যদি এইটো আপুনি বুজি পাই যায়, তেন্তে আপোনাৰ আপুনি ক্ৰন্দন কৰিব, তাৰ সৈতে কেনেকৈ কোনোবাই দৰিদ্ৰ হৈ থাকিব পাৰে? কৈছে যে ঈশ্বৰৰ নিয়ম চন্দুক, মই সেইটো ৰহস্য যি নেকি পোৱা নাই, যি নেকি ঈশ্বৰৰ নিয়ম চন্দুক, যি নেকি তেওঁবিলাক দাউদৰ নগৰলৈ লৈ গৈ আছিলে, কি গৰু গাড়ীত উঠাই ল'লে, আৰু কি হৈ গ'ল, যি নেকি লওঁতে ইফালে ইফালে লৰচৰ হ'ল, আৰু দুইজন লোকে ধৰিছিলে, আৰু দুইজন লোক কি হৈ গ'ল, মৰি গ'ল, আৰু এই দাউদ ভয়ভীত হৈ গ'ল। আৰু তেতিয়া দাউদে এই নিয়ম চন্দুক যি নেকি অবেদ উদমৰ ঘৰত ৰখাই দিলে। আপোনালোকে গৈ বাইবেল পঢ়িব কি অবেদ উদমৰ ঘৰত ৰাখি দিছিলে। মই ভাবিছিলোঁ যে এইটো দাউদো লৈ যাব পৰা নাছিলে, ক'ত ৰখাই দিলে অবেদ উদমৰ ঘৰত, আগত পঢ়িম আৰু যে অবেদ উদমৰ কি হ'ল, বংশ শেষ হৈ গ'ল, বুজি পাইছে? হেল্ল' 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 হয়নে নহয়? দুইজন লোক এনেকৈ ভুল ক্ৰমে স্পৰ্শ কৰি দিলে, পৰি গ'ল। আৰু তাৰপিছত বাইবেলে কৈছে যে নিয়ম চন্দ্ৰ ক'ত ৰখা হ'ল, অবেদ উদমৰ ঘৰত ৰখা হ'ল। আৰু আপোনাৰ গৈ বাইবেল পঢ়িব অবেদ উদমৰ ঘৰত কি হৈ গ'ল, সমৃদ্ধি আহি গ'ল, প্ৰভুৰ প্ৰশংসা হ'ল। কিহৰ কাৰণে? কেৱল নিয়ম চন্দুক তেওঁবিলাকৰ ঘৰত ৰখাৰ কাৰণে। আপোনাৰ ভিতৰত গোটেই ঈশ্বৰৰ শক্তি আপোনাৰ ভিতৰত আছে, প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া হালেলুয়া। আপুনি দৰিদ্ৰ হ'ব নোৱাৰে, অসাৰ ব্যৰ্থ হ'ব নোৱাৰে, প্ৰভুৰ প্ৰশংসা হওক, আপুনি দুৰ্বল হ'ব নোৱাৰে। সেই নিয়ম চন্দুক তাত একো নাছিলেই, লিখা দুইটা হলি, ভুলটো কোৱা নাই নহয় জানো, কিবা এটা আছিলে নেকি? আৰু যি নেকি এটা নিয়ম চন্দুক আছিলে য'ত নেকি মুচিৰ লিখা দুইটা ফলি আছিলে, আৰু একোৱেই নাছিলে। আৰু সেই নিয়ম চন্দুক লিখি লিখা বাক্যবিলাক আৰু সেইটোৱে অবেদ উদমৰ ঘৰত আছিলে। আৰু বাইবেলে কৈছে যে তেওঁবিলাকৰ ঘৰ কি হৈ গ'ল, আগবাঢ়ি গৈ থাকিলে, সমৃদ্ধি হৈ থাকিলে। ভাবি চাওঁ জীৱনত কিমান সমৃদ্ধি হ'ব লাগিব, প্ৰভুৰ প্ৰশংসা হওক। আৰু সেইটো সেই তেতিয়া নহ'ব যেতিয়া আপোনাৰ শুভবাৰ্তাটো এনেকুৱা লাগে যে যাম, সেইটোৱে যথেষ্ট হয়। কোনে বাইবেল পঢ়িব, কোনে প্ৰতিদিনে চেল চলাবৰ কাৰণে যাব, বাস্তৱিকতাক আপুনি যেতিয়া ঘৃণা কৰিব, এইটো কাৰ্য নকৰিব। চাইছোঁ যে বহুতো লোকবিলাক যেনেকৈ খ্ৰীষ্টীয় লোকক তেওঁবিলাক ঘৃণা কৰে, শুনিবও নিবিচাৰে, শুনাবও নিবিচাৰে, নিজৰ প্ৰতিভাক ঈশ্বৰৰ কাৰণে ব্যৱহাৰ কৰিবলৈ নিবিচাৰে, তেওঁলোকে জীৱন যাপন কৰি আছে। মই কওঁ ঠিক আছে, আপোনালোকৰ সৈতে প্ৰতিভা আছে, আপুনি ঈশ্বৰৰ কাৰণে ব্যৱহাৰ কৰা নাই, তেনেহ'লে মই কওঁ আপুনি শুভবাৰ্তা ঘৃণা কৰি আছে। লাগিব পাৰে আপুনি কৰা নাই, কিন্তু আপোনাৰ যি নেকি আচৰণে কৈছে সেইটোৱে আপুনি শুভবাৰ্তা ঘৃণা কৰিছে। আপুনি অলপ সময় দিয়ক, যি নেকি নাখোৱাটো ওচৰ আছে, বাৰ্তা যেনেকৈ আপোনাক ঘৃণা কৰিব ধৰিছে, আপুনি নাজানে আপোনাৰ সৈতে যিনি প্ৰতিভা আছে আৰু আপুনি সেইটো ঈশ্বৰৰ কাৰণে ব্যৱহাৰ কৰিবলৈ বিচৰা নাই,
আপুনি সোমবাৰ তাক প্ৰেম কৰিলে হয় তেন্তে আপুনি ওই আপোনাৰ প্ৰতিভাক ব্যৱহাৰ কৰিলে হয়। আপুনি কোনোবা এটা বস্তুক প্ৰেম কৰিব বা আপোনাৰ সকলোবিলাক তেওঁলৈ নিদিব, কিন্তু এইটো নকয়। বাইবেল এনেকুৱা কৈছে যে ঈশ্বৰে জগতক ইমান প্ৰেম কৰিলে, সকলোবিলাক দি দিলে, প্ৰভুৰ প্ৰশংসা হওক, দিলে নেকি সকলোবিলাক দিলে না অলপ দিলে। ইয়াতে ইয়াৰ পৰাই গম পোৱা যায় আৰু ইয়াৰ পৰাই লোকবিলাকৰ জীৱন বেলেগ বেলেগ দিশলৈ গতি কৰে। কোনো লোকেই মনলৈ আহিব পাৰে আৰু সুবৰ্তা ঘৃণা কৰিব পাৰে, যিকোনোৱে আহিব পাৰে আৰু পালকক ঘৃণা কৰিব পাৰে, পালকৰ সৈতে হাত মিলাব পাৰে, ক'ব পাৰে পালক আপুনি কেনেকুৱা আছে, পৰা তেওঁ ঘৃণা কৰি আছে। কোনোবাই মনলৈ আহিব পাৰে, মণ্ডলীৰ কিবা বেয়া কৰিব পৰা লোক হ'ব পাৰে, সেইবিলাকৰ জীৱনটো লাহে লাহে কি হ'ব বেলেগ দিশলৈ গতি কৰি থাকিব। তেওঁবিলাকে সেই ৰাস্তাটোক মনোনীত কৰিছে। প্ৰশংসা হওক, হালে লুয়া লুয়া, কওক শুভবাৰ্তা, বাৰ্তা ঈশ্বৰৰ শক্তি হয়, বাৰ্তা ঈশ্বৰৰ শক্তি হয়। এতিয়া বুজি পাইছে নহয় জানো, গৈ চিঞৰি লওক আৰু সকলোৱে কৈ দিব আমাক দি দিয়ক। এইটোৰ কাৰণে তেওঁবিলাকে গোটেই এইটো জাল পেলাই বহি আছে, গুণগুণগুণ কৰি আছে। তেওঁবিলাকে সিদ্ধিত পাবৰ কাৰণে চেষ্টা কৰি আছে, কি পাবৰ কাৰণে চেষ্টা কৰি আছে, কি ক'ত আছে, শুভবাৰ্তা তাত আছে, প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। ওকে, তো अगर आप पहली बार आए तो हम आपका स्वागत करना चाहेंगे, पर ताली बजा सकते हैं इनके लिए। वाह, थैंक यू थैंक यू थैंक यू थैंक यू। खुशी है कि आप यहाँ आए, थैंक यू वेरी मच। और ये चीज़ें आप भी अपने जीवन में काम करते हुए देख सकते हैं उद्धार की प्रार्थना करके। तो इस प्रार्थना को मेरे पीछे कीजिएगा, अपनी आंखें बंद कर लीजिए और इन शब्दों को मेरे पास बोलिएगा। बोलिएगा, हे परमेश्वर, मैं विश्वास करता हूँ प्रभु यीशु में, जीवित परमेश्वर के पुत्र में। मैं विश्वास करता हूँ कि वो मुझे बचाने के लिए क्रूस पर मरे और परमेश्वर ने उन्हें तीसरे दिन मरे हुए में जिंदा किया और वो आज के लिए आज भी जीवित हैं। मैं आज अपने मुंह से अंगीकार करता हूं, हृदय में विश्वास करके, कि प्रभु यीशु जीवित परमेश्वर के पुत्र मेरे प्रभु हैं, मेरे स्वामी हैं। आज से मैं बच गया हूं, आज से मैं परमेश्वर की संतान हूं, प्रभु यीशु के नाम में आमीन। प्रेज द लॉर्ड, थैंक यू। जोर से ताली बजा सकते हैं इनके लिए, बैठ सकते हैं आप, बैठ सकते हैं। ये समय अपनी भेंट, अपना दशमांश, अपनी पार्टनरशिप देने का। प्रार्थना करेंगे हम, धन्यवाद देते हैं परमेश्वर इस भेंट को लाने का अनुग्रह, अवसर, बुद्धि, ज्ञान, समझ देने के लिए। धन्यवाद प्रभु, धन्यवाद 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 प्रभु। जैसे हमने दिया, इसकी बड़ी हुई फसल पर तेजी से आ रही प्रभु यीशु मसीह के नाम। हमें किसी अच्छी चीज की कमी नहीं होगी प्रभु यीशु मसीह के नाम। धन्यवाद देते हैं, धन्यवाद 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 देते हैं, धन्यवाद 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 प्रभु, धन्यवाद प्रभु। हम इन बेटों के ऊपर आपकी आशीषों का आह्वान करते हैं प्रभु यीशु मसीह के नाम, आपकी आशीषों का आह्वान करते हैं विस्तार के लिए और राज के विस्तार के लिए। धन्यवाद देते हैं और इस प्रार्थना को प्रभु यीशु मसीह के नाम में मांगते हैं, आमीन। प्रेज द लॉर्ड।
खड़े हो सकते हैं, परमेश्वर का धन्यवाद देंगे। धन्यवाद दीजिए अपने हाथों को उठाकर परमेश्वर का धन्यवाद प्रभु यीशु मसीह के नाम में, आमीन। परमपिता का प्रेम, यीशु मसीह का अनुग्रह और पवित्र आत्मा की सहभागिता हमारे साथ सदा के लिए बनी रहेगी प्रभु यीशु मसीह के नाम में, आमीन। निश्चय ही भलाई और करुणा सदा मेरे जीवन में निवास करेगी और मैं सदा के लिए परमेश्वर घर में निवास करता रहूँगा प्रभु यीशु मसीह के नाम में, आमीन। आनंद मनाइए, वचन काम करता है। Subscribe to our channel, hit the bell icon, like, comment and share. Thank you and God bless you.